যি সজাগতামূলক সমদল, এই সমদলত ভাগ লোৱা সকলো আমাৰ স্বাস্থ্যকৰ্মীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ স্বেচ্ছাসেৱী সংগঠনৰ ফালৰ পৰা যিসকল কৰ্মী আহিছে তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অনাগত দিনত এনেকৈ আপোনালোকৰ সহায় সহযোগিতা লাভ কৰিম বুলি আশা কৰিছোঁ। আৰু আমি সকলোৱে এই সমাজখন এটা ড্ৰাগছমুক্ত সমাজ হিচাপে গঢ় দিবলৈ আমি সকলোৱে বদ্ধপৰিকৰ। আৰু আমি সকলোৱে এই মহান উদ্দেশ্য আগত ৰাখি আমি আগুৱাই যাম বুলি আশা ৰাখি আজি আমাৰ এই ৰেলীৰ ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।